ডিপ্ৰিয়জ্যোতি চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এই চাৰিটা ৰাশিৰ কথা আলোচনা কৰিম। এই চাৰিটা ৰাশি যিকেইটা ৰাশি স্বভাৱত বহুত জেদ্দি হয়, তেওঁলোকে কেতিয়াও নিজৰ দোষ স্বীকাৰ নকৰে। এওঁলোকে ভাবে এওঁলোকে যি কৰে সেয়া সকলো শুদ্ধ, ইয়াত কোনো ভুল নাই। এওঁলোকে কেতিয়াও নিজৰ ভুল নামানে। ইয়াত এই চাৰি ৰাশিৰ বিষয়ে মই আপোনালোকৰ এই ভিডিঅ'টোত আলোচনা কৰিম। বৰ জিদ্দি স্বভাৱৰ চাৰিটা ৰাশি। তেনেহ'লে আহকচোন জানো এই চাৰিটা ৰাশিনো কোনকেইটা, কোনকেইটা ৰাশি ইমান জিদ্দি হয়। তাৰ আগতে মই আপোনালোকক কওঁ, আপোনালোকে কেতিয়াও মোক ভুল নুবুজিব, মই যিকেইটা সঁচা সেয়াহে কৈছোঁ। যেতিয়া আপোনালোকে ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰো কৰিব, আকৌ ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা সেই ন'টিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। প্ৰথম ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশি ব্যক্তিসকল বহুত জেদ্দি স্বভাৱৰ হয়, এওঁলোকে কেতিয়াও নিজৰ ভুল স্বীকাৰ নকৰে। এওঁলোকে ভাবে যে যিটো কৰিছে সেইবোৰ সকলো শুদ্ধ। যদি আপোনালোকে এওঁলোকৰ লগত কোনো বাক বিতংকত লাগে তেন্তে আপুনি ভুল কৰিছে, আপুনি তেওঁৰ পৰা আঁতৰি যোৱাই ভাল। তেওঁলোকৰ নামৰ পৰা আপুনি জানি ল'ব যে এওঁৰ এই ৰাশি হৈছে বৃষ ৰাশি, আৰু তেওঁলোকে বাক বিতংকাত মানে কাজিয়া পচালত কেতিয়াও জিকিবলৈ নিদিয়ে আপোনাক। যদি তৰ্ক বিতৰ্ক লাগে কেতিয়াও আপোনাক জিকিবলৈ নিদিয়ে। এওঁলোকে মিছা হ'লেও কোৱা কথাবোৰ সত্য হ'ব, সত্য কৰাই দিব যদিও মিছা হয়, আৰু এওঁলোকে ইয়াৰ বাবে যি টি কৰি দিব নিজৰ সত্য প্ৰমাণিত কৰিবলৈ। গতিকে আপুনি এওঁলোকৰ পৰা আঁতৰি থাকিব। যদি ভুলতে এওঁলোকৰ লগত কেতিয়াবা তৰ্ক বিতৰ্কটো ফচে তেন্তে কিবাকিবি কৰি আঁতৰি গুচি আহিব, আপোনাৰো ভাল, সেই বৃষ ৰাশি ব্যক্তিজনৰো ভাল। দ্বিতীয় ৰাশিটো হৈছে সিংহ ৰাশি। এওঁলোকেও নিজৰ ভুল কেতিয়াও নামানে। এওঁলোকে নিজকে বহুত ওপৰত ভাবে, নিজকে উপযুক্ত বুলি ভাবে, যেন বহুত স্মাৰ্ট নিজকে, এওঁ যেন তেওঁৰ নিচিনা স্মাৰ্ট কোনো নাই। এওঁলোকে ভাবে যে মই যি কৰোঁ সেয়াই সকলো শুদ্ধ, ভুল কেতিয়াও হ'ব নোৱাৰে, আৰু মই সপোনতো কেতিয়াও ভুল নকৰোঁ। আৰু যদি মোৰ দ্বাৰাই কিবা ভুল হৈ যায় তাতো কিবা কাৰণ থাকিব পাৰে। এয়া সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ব্যক্ত। মোৰ দ্বাৰা কেতিয়াও ভুল হ'বই নোৱাৰে, আৰু যদি হৈও যায় তেন্তে সেই ভুল মই জানি বুজি কৰিছোঁ, ইয়াৰ পৰা কিবা সুবিধাহে হ'ব। এই কথা সিংহ ৰাশিৰ জাতক জাতিকাই ভাবে। বৰ জেদ্দি স্বভাৱৰ জাতক জাতিকাসকল কেতিয়াও নিজকে সলনি কৰিব নিবিচাৰে, নিজৰ ভুল কেতিয়াও স্বীকাৰ নকৰে। আৰু সিংহ ৰাশিৰ জাতক জাতিকাৰ লগত যদি কেতিয়াবা তৰ্ক বিতৰ্ক লাগে তেতিয়াহ'লে এওঁলোকৰ পৰা আঁতৰি গুচি আহিব। এওঁলোকৰ ৰাশিতেই কিবা এটা আছে যাৰ ফলত এওঁলোক এনে স্বভাৱৰ হয়, সেয়েহে আপোনালোকে এওঁলোকৰ কথা পাতোঁতে ভাবি চিন্তি কথা পাতিব। আৰু তৃতীয় ৰাশিটো হৈছে বৃশ্চিক ৰাশি। এওঁলোকৰ পৰা ক্ষমা ৰখা মানেই আপোনাৰ আটাইতকৈ ডাঙৰ ভুল। আপুনি কেতিয়াও এওঁলোকৰ পৰা ক্ষমা ৰখা নকৰিব। এওঁলোকে বহুত বেলেগ স্বভাৱৰ হয়, বহুত বেছি জেদ্দি স্বভাৱৰ। অন্য কথাত ক'বলৈ গ'লে এওঁলোক চেষ্টাচাৰী, মানে চেষ্টা কৰে, সেয়েহে এই চেষ্টাচাৰী বুলি কয়। এওঁলোকে কোনোবা যদি বিপদত পৰে এওঁক বচাবলৈ বা বিপদৰ পৰা উদ্ধাৰ কৰিবলৈ কিবা নহয় কিবা এটা কৰিবই, কিন্তু নিজৰ ভুল স্বীকাৰ নকৰে। লাগে আপোনাৰ ভুলৰ কাৰণে যদি কোন মানুহজন বিপদত পৰিছে, মানুহজন বিপদৰ পৰা আপুনি বচাব, কিন্তু ভুল নিজৰ ভুল কেতিয়াও স্বীকাৰ নকৰে। তাৰ ভুলৰ বাবে আপুনি বিপদত নপৰে কিয় বা আপুনি বিপদত নপৰে কিয়, আপোনাক বিপদত পৰা বচাব কিন্তু নিজৰ ভুল নামানে। যদি কোনোবাই কেনেবাকৈ গম পায় যে তেওঁ ভুল হৈ গৈছে তেন্তে তেওঁ পোনপটীয়াকৈ ক্ষমা নোখোজে, কোনোটাই বুজাবলৈ চেষ্টা কৰে যে এইটো ভুল এইটো কাৰণেহে হৈছে, কিবা এটা নহয় কিবা এটা উলিয়াবই। সেয়েহে এই ৰাশিৰ জাতক জাতিকাৰ লগত কথা বা তৰ্ক বিতৰ্ক লাগি লাভ নাই, আপুনি সেইটো বুজি নোৱাৰে ভাল। গতিকে চতুৰ্থ ৰাশিটো হৈছে কুম্ভ ৰাশি। এওঁলোকৰ পৰাও ক্ষমা আশা নকৰাই ভাল। যদি এই ৰাশি জাতক জাতিকাৰ দ্বাৰা কিবা ভুল হয় তেন্তে আপুনি এওঁলোকৰ ভুল ধেমালি বুলি ধৰি ল'ব লাগিব। এওঁলোকৰ কিবা যদি ভুল হৈছে এওঁলোকে
ক্ষমা খুজিবলৈ বহুত ভয় কৰে। এওঁলোকে ভাবে যে মই এতিয়া ক্ষমা কেনেকৈ খোজোঁ, বৰ একো। সেয়েহে এওঁলোকে কেতিয়াবা বেলেগৰ কাৰণে বিপদৰ কাৰণ হৈ পৰে, ওচৰ চুবুৰীয়াৰ লগত, বন্ধু বান্ধৱীৰ লগত বিপদৰ কাৰণ হৈ পৰে। গতিকে কুম্ভ ৰাশি ব্যক্তিসকলৰ লগত শত্ৰুতাই হওক বা মিত্ৰতাই হওক অলপ সাৱধানে থাকিব লাগে। এই ৰাশি ব্যক্তিসকল বেয়া নহয়, এওঁলোকক ৰাখিয়ে জিতৃ বনায় বা জিতৃ কৰে, গতিকে এওঁলোকৰ লগত অলপ মিত্ৰতাই সম্বন্ধ ৰাখিব লাগে। শেষত ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, সেই বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে আজিলৈ আহিছোঁ, আকৌ আহি পুনৰ এটা নতুন ভিডিঅ' লৈ।